ল'ৰা ছোৱালীকেইটাই বৰ আমনি কৰি আছে বোলে মা কিবা এটা সন্ধিয়াকৈ বনাই দিয়াচোন সদায় সদায় পেকেটৰ বিস্কুটবোৰকে খাই থাকোঁ সেইবোৰ বিস্কুট আৰু খাবলৈ মন নাই যোৱা কিবা এটা বনাই দিয়াচোন বোলে অৱশ্যে বহুদিন একো সিহঁতলৈ কিবা এটা ভালকৈ মানে এনেকুৱা ধৰণৰ বনাবলৈ হোৱা নাই প্ৰথমতে বাতিটোত মই অকণমান চেনি লৈছোঁ আৰু তাতে গৰম পানী দিছিলোঁ গৰম পানীটো জোখতকৈ বেছি গৰম হৈ থাকিলে সেইটো কাৰণে লগে লগে বনামেই যে সেইটো কাৰণে বেছি দেৰি লাগিব বুলিয়ে ঠাণ্ডা পানী অকণমানো দিলোঁ যদি ভাবে আপোনালোকে অলপ দেৰিকৈ বনাম তেতিয়া গৰম পানী দি থ'লেও কথা নাই সময়ত কুহুমীয়াটো হ'ব মানে ঠাণ্ডা এইটো বেছি জোখত গৰম হ'ল সেইকাৰণে অলপ ঠাণ্ডা পানী মিক্স কৰি দিলোঁ আৰু আনফালে বাতি এটাত মই লৈছোঁ আটা লৈছোঁ পেকেট আটা লৈছোঁ আৰু যিমানখিনি আটা লৈছোঁ তাৰে আধামান দিম মই চুজি চুজি তেনেকৈ দিছোঁ চুজি কেঁচা চুজিটো দিছোঁ ভজা চুজি নহয় আৰু আৰু লগতে মই অকণমান দি দিম নাৰিকলৰ গুড়ি যিটো কিনিব পাই শুকান নাৰিকলৰ গুড়িটো আৰু তেনেকৈ গতিকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে আৰু ভাবিলোঁ ময়ো কিবা এটা তেতিয়াহ'লে বনাওঁৱে ৰচোন আৰু এনেকৈ এনেধৰণতে বনাব ল'লোঁ আৰু গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব নিশ্চয় ভাল পাব আৰু বনায়ো খাব আৰু লগতে মই দিছোঁ বেকিং পাউদাৰ আৰু মানে পেকেটৰ যিটো পাউদাৰ গাখীৰ সেইটো দিছোঁ এক পেকেট দিম বুলি ক'লেও কথা নাই বেছি নাথাকেইচোন অকণমানহে থাকে গতিকে ময়ো এক চামুচ বা ডেৰ চামুচমান হ'ব আৰু তেনেকৈ এচিকুটমান নিমখো দিছোঁ মিঠা বস্তু বনালে অকণমান নিমখ দিলে ভাল হয় সেইকাৰণে মই অকণমান নিমখো দি দিছোঁ আৰু গোটেইখিনি ভালদৰে সানি ল'লোঁ এতিয়া লৈ পেলাই ইয়াত মই আকৌ ঘি অকণমান দিম যদি ভাবে আপোনালোকে বোলে ঘি নিদিওঁ তেতিয়াহ'লে ঘিটো বহুতে বেয়াও পায় খাবলৈ বহুতে ভাল নাপায় ঘিটো গতিকে যদি বেয়া পায় ৰিফাইন অকণমান দি পেলাই আকৌ মানে সানি ল'ব তেনেকৈ আৰু মই পিছে অলপমান ঘিয়ে ব্যৱহাৰ কৰিম আৰু ঘি দিলে খাবলৈ ভাল লাগে আৰু আমাৰ ঘৰত বাৰু ঘিটো সকলোৱে খায়েই বাৰু বেয়া নাপায় আৰু যোৱাকালি ৰাতি মই এইখিনি ঘি বনাই থৈ দিছিলোঁ ইমান বেছি ভাল লাগিছে জানেনে ঘিখিনি বনাই একদম দানা দানা হৈ গৈছে অকণমান আপোনালোকক দেখুৱাই দিছোঁ দানা দানা পৰিলেহেচোন মোৰ ভাল লাগে ঘিখিনি খুব ধুনীয়া হৈছে বনোৱাৰ পিছত ভাল হ'লে ভাল লাগে দিয়কচোন সেইকাৰণে অকণমান আপোনালোককো দেখুৱালোঁ আৰু আকৌ ধুনীয়াকৈ মই সানি ল'ম সানি গোটেইখিনি মিক্স কৰি ল'ম আৰু তাৰপিছত দেখিব যেতিয়া হাতেৰে মুঠিটো মাৰিলে যেতিয়া মুঠিটো বান্ধ খাই আহে তেতিয়া হৈছে আৰু যদি তাতকৈ যদি আকৌ অকণমান ঘি বা তেল প্ৰয়োজন হয় তেতিয়া অকণমান দি ল'ব তাৰপিছত মুঠিটো মৰাত যেতিয়া মুঠিটো খাইছে আৰু পাহৰিছিলে মই তিল অকণমানো দি দিলোঁ পাছত আৰু এটা বস্তু দিম বুলি ভাবিছিলোঁ কিন্তু একেবাৰে পাহৰিলোঁ ইলাচীৰ গুৰি দিম বুলি ভাবিছিলোঁ পিছে সেইটো দিবলৈ নহ'ল এটা ধুনীয়া গোন্ধ আহে পাহৰি থাকিলোঁ আৰু কিনো ক'ব আৰু ইহঁতৰো উৎপাত এইয়া মুঠিটো মাৰিছোঁ দেখিছেনে এনেকৈ যেতিয়া মুঠিটো মাৰিলে হয় তেতিয়া হৈছে আৰু তেতিয়া কি কৰিব চেনি পানীখিনি অঁ অঁ আৰু এটা কথা চেনিটো কিন্তু নিজৰ জোখমতে দিব দেই চেনীটো মই অলপমান কমকৈ দিছোঁ কমকৈ খাওঁ আপোনালোকে জুতি অনুযায়ী দি দিব যিমানখিনি খায় তেনেকৈ চেনি দিব তাৰপিছতে চেনিটো নগলিলেও কথা নাই পাছত নিজে নিজে বাৰু গলি যাব আৰু আৰু যদি গলাই দিম বুলিও ভাবে কিছু সময় চামুচখনেৰে লৰাই থাকিব এনেই তেতিয়া হেৰি হৈ যাব আৰু অঁ তেনেকৈ গোটেইখিনি আটা মৰাৰ দৰে ধুনীয়াকৈ মাৰি ল'ম আৰু তাৰপিছতে ধুনীয়াকৈ গোটেইখিনি আৰু অলপ অলপকৈ দি এনেকৈ মাৰি থাকিম আৰু আৰু এটা কথা বৰষুণ দি আছে জানেনে আপোনালোকে হয়তো বৰষুণৰ শব্দ শুনিবও পাৰে ক'ত ক'ত বৰষুণ দিছে ক'বচোন আমাৰ ইয়াত কিন্তু যোৱাকালি ৰাতিপুৱাই বৰষুণ চলিয়ে আছে কিনো ক'ব ইমান ৰ'দো ৰ'দ দিলে ৰ'দৰ আমনি বৰষুণ দিলে বৰষুণৰ আমনি এতিয়া এনেকৈ দৌটো ধুনীয়াকৈ এইটো জোখত মাৰি লৈছোঁ দেই তাৰপিছতে আকৌ দুটা ধুনীয়াকৈ লাডু বনাই লৈছোঁ মইতো দুটা ডিজাইনত বনাই ল'ম আৰু ল'ৰা ছোৱালীকেইটাই অলপ ডিজাইনবোৰ দেখিলে হয়তো ভাল পাবও পাৰে বুলি মই এনেকৈ প্ৰথমতে এটা এইটো ডিজাইন কৰিম পাছত আৰু আন আন এটা ডিজাইন কৰিম নিজৰ ইচ্ছা যেনেকৈ ভাল লাগে আপোনালোকে পেৰা টাইপৰ নিচিনাও বনাব পাৰে মই বহাগ বিহু নহয় মাঘৰ বিহুৰ সময়ত এটা বিস্কুট বনাইছিলোঁ পিঠা বিস্কুট বুলিও ক'ব পাৰি আচলতে এক প্ৰকাৰে চালে পিঠা এক প্ৰকাৰে চালে বিস্কুট আৰু সেইটো বিস্কুট খাবলৈ প্ৰায় এইটোৰ দৰে একেই আছিলে বহুত ভাল লাগে খাবলৈ বনাই উঠাৰ পিছত আৰু এনেধৰণত বনাই ৰাখিলে বহুদিন আপোনালোকে টেমাৰ ভিতৰত থৈ দিবও পাৰে যিহেতু শুকান নাৰিকল পটককৈ বেয়া নহয় আৰু এটা হৈছে ডিজাইন দিম আৰু তাৰপিছতে হেৰিখনত বেলনা সেইখনত মানে আটা মৰাখনত অকণমান ৰিফাইন সানি লৈছোঁ যাতে আটাখিনি লাগি নধৰে মানে ধুনীয়াকৈ এনেকৈ বেলি লৈছোঁ আৰু আটাৰ নিচিনাকৈ ডিজাইনবোৰ মই কৈছোৱেই নহয় নিজৰ মতে দিব যি ভাল লাগে আৰু একেবাৰে বনাবলৈ সহজ জানেনে বেছি টাইমো নালাগে আৰু বেছি যোগাৰো প্ৰয়োজন নাই আৰু যিখিনি যোগাৰ সেইখিনি সকলোৰে পাকঘৰত থাকেই আৰু এনেকৈ বনাই থৈ দিলে টেমাৰ ভিতৰত বহুদিনলৈ থাকে আৰু আলহীকো দি ভাল লাগে নিজে বনোৱা বস্তুটো সদায় আলহীক খুৱাই ভাল লাগে মোৰ কিন্তু বহুত ভাল লাগে দেই আপোনালোকৰ কেনেকুৱা লাগে নাজানো আৰু পিছত উঠাই থোৱাখিনি আকৌ বনাম সেইখিনি নবনোৱাকৈ নাথাকোঁ সেইখিনিও আকৌ এনেধৰণতে আকৌ মাৰি ল'ম আৰু তাৰপিছত এটা ডিজাইন দিছোঁ আৰু অকণমান বিস্কুটৰ নিচিনাকৈ ডিজাইন এটা দি লৈছোঁ যাতে সিহঁতে দেখিলে ল'ৰা ছোৱালী দুটাই ভাল পায় আৰু আৰু কিছুমান বস্তু দেখাত ভাল লগাৰ লগতো কথা নহয়নে যিটো দেখাত বেছি ভাল লগা হয়তো হয়তো সোৱাদ নাথাকিলেও আগে এইটো ভাল লাগিব নেকি খাই পেলাই আমাৰ দোকানতো নহয়নে তেনেকুৱা এইটো ভাল লাগিব কিন্তু যেতিয়া খাই চাওঁ একেবাৰে বেয়া লাগে দেখাতহে ধুনীয়া মানে তেনেকুৱা গতিকে সেইকাৰণে চকুৱে বোলে আগে খায় গতিকে চকুৱে ভাল দেখাতো আগে কৰি ল'ব লাগে অলপমান ডিজাইন এনেকৈ দি ল'লোঁ আৰু তাৰপিছতে আপোনালোকে এনেকৈ বনাই খাইছেনে বাৰু যদি নাই খোৱা কিন্তু বনাই খাব দেই সঁচাকৈ বহুত ভাল লাগে মই ৰিফাইন তেলেই ব্যৱহাৰ কৰিছোঁ বাৰু আপোনালোকে যদি ভাবে গোটেইখিনি ঘিতে বনাম তেনেকৈও বনাব পাৰে তেতিয়াতো আৰু সোৱাদ লাগিব বহুত বেছিয়ে ভাল লাগিব তেনেকৈ খাবলৈ আৰু হৈ গ'ল আৰু তিলখিনি দিয়াৰ কাৰণে কিমান ধুনীয়া এটা মানে হেৰি হৈছে আপোনালোকে বগা তিল নাই যদি ক'লা তিলো দিব পাৰে ক'লাটোও জিলিকি থাকিব একদম মাজে মাজে ক'লাটো ফুটি উঠিব আৰু তাৰপিছত অকণমান মই এনেকৈ দেখাত অকণমান ভাল দেখিবৰ কাৰণে তেনেকৈ দিছোঁ কোনোবা ঘৰে খাবলৈ হ'লে আৰু এইবোৰ কৰি থাকিব লাগে একেবাৰে দৰকাৰ নাই কিন্তু আপোনালোকক অকণমান সজাই পৰাই দিলে ভাল লাগে দিয়কচোন বোলে অকণমান এনেকৈ মানে আলমণ্ড কাটি লৈছোঁ লৈ পেলাই পিষ্টা নাই সেইকাৰণে আলমণ্ডকে এনেকৈ দিছোঁ আপোনালোকে মাৰোঁতেও দিব পাৰে কিন্তু বাদাম আৰু এনেকুৱা জোখত হৈছে আৰু মোটা খাবলৈ কিন্তু সঁচাকৈ বহুত ধুনীয়া হৈছিলে দেই এনেকৈ বনাই থৈ বহুদিনলৈ খাব পাৰে ভিডিঅ'টো শেষলৈ আপোনালোকে চাই থাকিব দেই আৰু এই আৰু এইখিনি যে বনাইছিলোঁ প্ৰথমতে তেলটো অকণমান বেছি গৰম হ'ল আকৌ গৰম হোৱাৰ কাৰণে এইখিনি ক'লা পৰি থাকিলে কিন্তু পাছৰখিনি যে এনেকুৱা নহ'ল বাৰু জুইটো মই কমাই দিয়াৰ কাৰণে ধুনীয়া হ'ল খাবলৈ ভালো লাগিলে আৰু আপোনালোকে এনেকৈ বনাই চাব দেই ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰিও দিব আজিলৈ আহিছোঁ তেতিয়াহ'লে পুনৰ আন এটা ভিডিঅ'ত লগ পাম